Probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ মই এটা ৰেচিপি আনিছোঁ। সেইটো হৈছে এয়া boliyora মাছৰ সৈতে xilikha আৰু আলু দি পেলাই এখন আঞ্জা বনাম। এয়া xilikha মাত্ৰ 6টা লৈছোঁ, কেঁচা জলকীয়া 3টা লৈছোঁ, আলু 3টা লৈছোঁ, এয়া মেথি গুটি ইমানেই। ইয়াৰ লগতে বনাম আৰু xilikha কিটা এতিয়া বাকলিবিলাক কাটি গুটিটো গুচাই পেলাই দিব লাগিব। তাৰপৰা এইখিনি পিচি ল'ব লাগিব। xilikha খিনি পিচি পেলাই তাৰপিছত এই পানীত তিয়াই থৈ দিব লাগিব আধা ঘণ্টামান সময়। এই পানী লৈয়ে লৈছোঁ ওচৰত। এনেকৈ পেলাই গুচাই লৈ পেলাই থেতালিব লাগিব। থেতালি পেলাই পানীত তিয়াই থ'ম। আধা ঘণ্টামানৰ পিছত ৰসখিনি ওলাব আৰু সেইকণ সময়তে মই মাছখিনিও বাচিব পাৰিম, আলুকেইটাও সিজাই ল'ব পাৰিম xilikha কোমলে মানে। এতিয়া xilikha খিনি কোমলিলে, আধা ঘণ্টা হৈ গ'ল। এইখিনি এতিয়া সীতাখিনি লাহেকৈ ইয়াত থৈ দিম। এই সীতাখিনি কাঢ়ি লৈছোঁ। গোটেইখিনি কাঢ়ি ল'ব লাগিব। এই আলুখিনিও খচি ল'লোঁ, সিজোৱা আলুখিনি। এই আলুকেইটা খচি কৰি ধুনীয়াকৈ থৈ দিছোঁ। এতিয়া কেৰাহী পাতোঁ আৰু মাছখিনি ভাজি হ'ল। এতিয়া বনাওঁ আৰু এয়া প্ৰথমে মেথি গুটিকেইটা দি ল'লোঁ তেলত। তাৰপিছত এই xilikhaৰ সীতাখিনি দিম। এতিয়া xilikhaৰ সীতাখিনি আগত দি লৈছোঁ, নহ'লে নিসিজিব নহয় ভালকৈ। এতিয়া অকণমান ভাজি লওঁ। তাৰপিছত এই জলকীয়াকেইটা গোটাকেই দিছোঁ, গোটাকৈ জলকীয়াকেইটা দি দিছোঁ। হালধি গুড়া অকণমান দি লৈছোঁ। তাৰপিছত এয়া নিমখ দিছোঁ। আকৌ অকণমান লৰাব লাগিব।
আলু মিশ্ৰণখিনি দি দিছোঁ। শিলিখা পেটৰ কাৰণে উপকাৰী বস্তু। মাজে সময়ে এনেকৈ শিলিখা খাব লাগে। এনেও ডাকৰ বচনতো কয় বোলে ভাত খাই উঠি খাবা 3 শিলিখা, তাৰ হ'ব কি ৰোগ শিলিখা। শিলিখা খাব লাগে ভাত খাই উঠি, দিনটোত এটা হ'লেও খাব লাগে প্ৰতিদিনাই। কফ কাহৰ কাৰণেও ভাল, পেটৰ অসুখৰ কাৰণেও ভাল, তেজ পৰিষ্কাৰ কৰে, লিভাৰৰ কাৰণেও ভাল। এনেকৈ কেতিয়াবা মাজে সময়ে আঞ্জা কৰি খাবলৈও ভাল লাগে। এয়া আলুখিনি ভাজি হৈ গ'ল। এতিয়া অথনি থৈ দিয়া শিলিখাৰ পানীখিনি, এতিয়া তিতাখিনিহে ভাজিছোঁ, জোলখিনি আছেই নহয় টুকি থোৱা। এতিয়া শিলিখাৰ আচল ৰসখিনি এইখিনি। এয়া শিলিখাৰ ৰসখিনি দি দিলোঁ। এয়া জলকীয়াকেইটা সিজিলে ভাঙি দিম। এতিয়া চাওঁ জলকীয়াকেইটা যদি সিজিলে তেতিয়াহ'লে মাছ দি দিব পৰা যায়। সিজিলে এই জলকীয়াকেইটা হেঁচি দিছোঁ, তাৰ ৰসটো উলিয়াই এতিয়া মাছখিনি দি দিম। হৈ গ'ল মাছ দিয়া। অকণমান সময় উতলিব লাগিব। ইয়াৰ শিলিখা তৰকাৰীত বেলেগ মছলা দিলে ভাল নালাগে, অকল মেথি গুটিটোহে মিলে, জলকীয়া আৰু মেথি গুটি। বেলেগ মছলা দিলে খাই ভাল নালাগে। বহুত টেষ্টি হয়, এনেকৈ পেলাই জোল বনাই খাব লাগে। এয়া নমাবৰ হ'ল আৰু দেই। ইমান ধুনীয়া হৈছে দেখিবলৈ, মানুহে ঘপককৈ ক'ব নোৱাৰে যে শিলিখাৰহে তৰকাৰী, খালেহে গম পাব। বহুত ভাল লাগে খাই পেলাই। আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।